চুৰে মানে তহলং কৰি পেলাই লৈ যায় সেইটোৰ কাৰণে এতিয়া আমি ভিডিপি ডিউটিটো মানে কণ্টিনিউ দিয়াৰ ব্যৱস্থা কৰি আছোঁ আৰু বাগবৰালী কছাৰী গাঁও আপোনালোকে লিখা কি পহৰা দিয়ে আমি এতিয়া ভিডিপি ডিউটি দি থাকোঁ দুমাহ হৈ গ'ল আমাৰ ইয়াতে চুৰৰ উৎপাতটো বেছি হৈ গৈছে দিনক দিনে মানে ড্ৰাগছৰ কাৰণে হৈছে আৰু ড্ৰাগছ সেৱনকাৰীবিলাকৰ মানে উৎপাতটো অলপ বেছি হৈ গৈছে ন সেইটোৰ কাৰণে চুৰৰ উৎপাতটো বেছি হৈছে ৰাতি ঘৰত আপোনাৰ গৰু মুৰ্গীও লৈ যায় মুৰ্গীৰ গঁৰাল মানে একেবাৰে খালী কৰি লৈ যায় তো সেইবিলাক যদি আমি গাঁৱলীয়া হওক গাঁৱৰ মানুহবিলাক যদি সেইবিলাক পুহিয়ে যদি আমি দুই এপইচা ইনকাম কৰিব নোৱাৰোঁ তেতিয়া আমাৰ বহুত অসুবিধা হ'ব ল'ৰা ছোৱালী পঢ়াৰ খৰচ আছে আজিকালি হাজিৰা কৰিওতো চলিব নোৱাৰে ন যিকোনো কিমান বস্তুৰ দাম হৈছে তো সেইবিলাক আমি মহিলাবিলাকে ঘৰৰ মানে এইবিলাক দুই এটা বস্তু পুহি পেলাই কিবা এটা ইনকামৰ ওপৰত বাছি লওঁ সেইখিনিও মানে সিহঁতে চুৰে মানে তহলং কৰি পেলাই লৈ যায় সেইটোৰ কাৰণে এতিয়া আমি ভিডিপি ডিউটিটো মানে কণ্টিনিউ দিয়াৰ ব্যৱস্থা কৰি আছোঁ আৰু হয় এইটো নিজৰ সুৰক্ষিতৰ কাৰণেতো এটা লাগেই হাতিয়াৰ আৰু সেইটো আমি লাঠি আনো সেয়া আৰু টৰ্চ লাইটটো থাকেই আমি আপোনাৰ 10:30 পৰা 2:30 বা 3 বাজি যায় কেতিয়াবা মোৰ মানে আৰক্ষী প্ৰশাসন আৰু চৰকাৰলৈ বিশেষ অনুৰোধ আমাৰ ইয়াতে ধৰ যিটো এইখিনিত আমাৰ ৰেল লাইন আছে সেই ৰেল লাইনত মানে সন্ধিয়াৰ পৰা মানে আপোনাৰ ড্ৰাগছৰ উৎপাতটো বেছি গোটেই ৰেল লাইনটো আপুনি এতিয়া গ'লেও মানে তাত পাব যে বহি বহি ড্ৰাগছ সেৱন কৰি থাকে সেইবিলাক মানে চৰকাৰলৈ অনুৰোধ যাতে সেইটো অলপ মানে চকু দিয়ে চৰকাৰে আৰু কাৰণ অকল আমাৰ ইয়াত বুলিয়ে নহয় সেইটোতো ড্ৰাগছৰ উৎপাতটো চবতে হৈছে সেইখিনি যাতে চৰকাৰে অকণ ৰোধ কৰাৰ ব্যৱস্থা কৰে কিমানমান মহিলা ওলাই আহে আমাৰ আছে 25-জনীয়া গোট হয় তাৰ ভিতৰত বেছিভাগে মহিলা আমি পালো বান্ধি লওঁ কেতিয়াবা আৰু কষ্টওতো হ'ব নোৱাৰি ইমান 10:00 পৰা যদি 3 বজালৈকে দিলে ৰাতিটো অলপ টোপনিটো মাৰিব পাব লাগে সেইটোৰ কাৰণে মানে আমি গ্ৰুপো বনাই লৈছোঁ আৰু কামত ওলাই যায় হাজিৰা কৰে সিহঁতৰো কষ্ট হয় সিহঁতৰ অলপ ৰেষ্ট পাব লাগে তো এতিয়া আৰু সিহঁতক পুৰুষক চাই থাকিলেও নহ'ব পুৰুষক চাই থাকিলেওতো আমাৰ নিজৰে ক্ষতি হয় সেইটোৰ কাৰণে আমি সকলো মহিলাই মানে একগোট হৈ পেলাই আমি এটা সিদ্ধান্ত ললোঁ যে ডিউটি মানে কষ্টই হওক লাগে সেইটোৰ কাৰণে মানে ভিডিপি ডিউটিটো আমি সকলোৱে মিলি পেলাই মানে দিয়াৰ ব্যৱস্থা কৰিছোঁ চুৰ এতিয়া ক'ৰ পৰা আহে সেইটোতো এতিয়ালৈকে গম পোৱা নাযায় আৰু জানো আৰু এইবিলাক ড্ৰাগছ সেৱনকাৰীয়ে হ'ব সেইটো এতিয়া চুৰ ধৰিলেহে গম পাম ক'ৰ হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ